এজনে মোক খবৰ দিলে কি যে বিষ্ণু দত্ত মদ খাই গাড়ীৰ ওপৰত শুই আছে, বলচোন চাবি বুলি মোক মাতি লৈ আনিলে। মই আহিলোঁ, হয় তেওঁ গাড়ীত শুই আছে, মদটো খাই আছে আৰু তেওঁ সংজ্ঞা নাই মানে, আৰু মদৰ বটল এটা গাড়ীৰ ভিতৰত মই দেখিবলৈ পাইছোঁ। আৰু তেওঁক মাতিলোঁ, তেতিয়া তেওঁ মোক কোনো মাত নিদিলে। তাৰপৰা কি কৰিম আৰু, তেওঁৰ সম্বন্ধীয় এজন মানুহক মাতি পঠালোঁ মই যে স্কুলত এনেকুৱা কৰি আছে, গতিকে লৈ যাওকহি আপুনি। প্ৰধান শিক্ষকগৰাকীৰ এনে কৰ্মকাণ্ডত অতিষ্ঠ হৈ বিদ্যালয়খনৰ পৰিচালনা সমিতিয়ে ইতিমধ্যে কেইবাবাৰো লিখিত অভিযোগ দিছে ডিব্ৰুগড় জিলা উপায়ুক্ত আৰু প্ৰাক্তন বিধায়ক নৰেন কোমলক, কিন্তু কোনো সুফল লাভ নকৰিলে পৰিচালনা সমিতিয়ে। অৱশেষত গাঁওখনৰ ৰাইজে উপায়হীন হৈ এখন ৰাজহুৱা সভাৰ আয়োজন কৰি অনিৰ্দিষ্টকাললৈ বিদ্যালয়ৰ প্ৰৱেশ বন্ধ কৰি দিয়ে প্ৰধান শিক্ষকগৰাকী। স্কুলৰ এজন হেডমাষ্টাৰ কোনো প্ৰয়োজনীয়তা নাই ইয়াত, কাৰণ কেলে এজন শিক্ষকে যদি প্ৰধান শিক্ষকে এনেকুৱা এটা পবিত্ৰ এটা অনুষ্ঠানত যদি এনেধৰণৰ কিছুমান হোৰাত্মক অৱস্থাত আহি মাদক দ্ৰব্য সেৱন কৰি স্কুলখনৰ শৈক্ষিক পৰিৱেশটো বিনষ্ট কৰে, তেনেকুৱা এজন প্ৰধান শিক্ষকক ইয়াৰ প্ৰয়োজনীয়তা কিয় আছে? আৰু 2018 চনৰ পৰা এই ঘটনাটো ঘটি আছে, আৰু 2018 চনৰ ঘটনাটো যেতিয়া ঘটি আছে সেই সময়ত কিছুমান এডুকেশ্যন ডিপাৰ্টমেণ্টৰ কিছুমান বিষয়ববীয়াৰ লগত তেওঁলোক মেকিং হৈ আছে, আৰু যি কাৰণে তেওঁ 2018 চনতো বাছি গৈছে।